मुख्यमंत्री हिमंत विश्व शर्मा ने आज देर शाम नृत्याचार्य जतिन गोस्वामी से मुलाकात की और पद्म भूषण सम्मान से सम्मानित किए जाने के लिए उन्हें बधाई और शुभकामनाएं दी। डिब्रूगढ़ में अपने 3 दिवसीय दौरा कर गुवाहाटी पहुंचने के बाद उन्होंने गोस्वामी के घर जाकर उनसे मुलाकात की। मौके पर मुख्यमंत्री ने कहा कि सत्रिय नृत्याचार्य जतिन गोस्वामी को पद्म भूषण पुरस्कार से सम्मानित किया जाना सत्रिय नृत्य के लिए बड़ी उपलब्धि है। मालूम हो कि गणतंत्र दिवस की पूर्व संध्या पर 25 जनवरी को केंद्र सरकार ने पद्म पुरस्कारों का ऐलान किया। असम से 5 विशिष्ट हस्तियों को पद्म पुरस्कार से सम्मानित किए जाने की घोषणा की गई है। जतिन गोस्वामी को पद्म भूषण और जयनाचरण पथारी, गीता उपाध्याय, अनिल कुमार बोड़ो और रेबाकांत महंत को पद्मश्री पुरस्कार से सम्मानित करने की घोषणा की गई है। बहुदिन पिছত जीवित अवस्थात एजन व्यक्तिये बा एजन महिरुहे पद्मभूषण सम्मान लाभ কৰিবলৈ সক্ষম হৈছে। অৰ্থাৎ যোৱা এটা দশক জীবিত অৱস্থাত পদ্মভূষণ সন্মান অসমৰ পৰা কোনেও পোৱা নাছিল। শ্ৰী যতীন গোস্বামী ডাঙৰীয়াৰ পদ্মভূষণ সন্মান লাভৰ এই অনন্য বাতৰিটোৱে অসমৰ সংগীত জগত, নৃত্য জগত আৰু সাংস্কৃতিক জগতখনক আনন্দিত কৰি তুলিছে। যতীন গোস্বামী ডাঙৰীয়াই সত্ৰীয়া নৃত্যত তেখেতৰ জীৱনজোৰা অৱদানৰ বাবে পোৱা লাভ কৰা পদ্মভূষণ বঁটাই আমাৰ সত্ৰীয়া নৃত্যকো এক ৰাষ্ট্ৰীয় পৰ্যায়ৰ স্বীকৃতিৰ বাবে বা ৰাষ্ট্ৰীয় পৰ্যায়ৰ স্বীকৃতিৰে সন্মানিত কৰিলে। গুৰুজনাৰ আমাৰ সাংস্কৃতিক জগতলৈ উপহাৰ আছিল সত্ৰীয়া নৃত্য আৰু সেই সত্ৰীয়া নৃত্যকে যতীন গোস্বামী ডাঙৰীয়াই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ লৈ যাবলৈ সক্ষম হৈছিল। মই নিজে তেখেতৰ ঘৰলৈ আহি তেখেতক সন্মান আগবঢ়াবলৈ পাই আৰু তেখেতৰ এই কৃতিত্ব আৰু সন্মানৰ সময়ছোৱাত তেখেতক অসমবাসী ৰাইজৰ হৈ অভিনন্দন জনাবলৈ পাই মই গৌৰৱ অনুভৱ কৰিছোঁ। তেখেতৰ দীৰ্ঘ জীৱন কামনা কৰিছোঁ। সাক্ষাতৰ সময়ছোৱাত সত্ৰীয়া নৃত্যৰ সম্পৰ্কে তেখেতে মোক 2-3টা গুৰুত্বপূৰ্ণ পৰামৰ্শও আগবঢ়াইছে। মই পৰামৰ্শকেইটাও গ্ৰহণ কৰাৰ বাবে চেষ্টা কৰিম।